আজিৰে পৰা কামাখ্যা ধামত মহা অম্বুবাচী। নিশা 8:18 অম্বুবাচীৰ প্ৰবৃত্তি। তিনিদিনৰ বাবে বন্ধ থাকিব কামাখ্যাৰ মূল দুৱাৰ। উখল মাখল নীলাচলৰ বুকু দেশী বিদেশী ভক্তই উঠপথপ পৰিৱেশৰ সৃষ্টি কৰিছে কামাখ্যা মন্দিৰত। সাধু সন্ন্যাসীৰে ভৰিছে নীলাচল। 26 জুনত ভক্তৰ বাবে খোল খাব মন্দিৰৰ দুৱাৰ। পুৱা 8:41 হ'ব নিবৃতি। কোভিডকালীন পৰিস্থিতিৰ লগতে প্ৰতিকূল বতৰৰ বাবে দুবছৰৰ অন্তত অম্বুবাচী পালন কৰা হৈছে যদিও এই বছৰ জাকজমকতাহীনভাৱেই উদযাপন কৰা হৈছে অম্বুবাচী। কেৱল ধৰ্মীয় ৰীতি নীতিৰে অনুষ্টুপীয়াকৈ পালন কৰা হৈছে এইবাৰৰ অম্বুবাচী। অম্বুবাচী মেলাক লৈ কটকটীয়া নিৰাপত্তা ব্যৱস্থা প্ৰশাসনৰ। নীলাচলৰ বুকুত স্থাপন কৰা হৈছে 800টাকৈ CCTV কেমেৰা। সাজু থাকিব আৰক্ষী, স্বেচ্ছাসেৱক, স্কাউট গাইড। সাজু থাকিব দেৱালয়ৰ স্থায়ী নিৰাপত্তাৰক্ষী। ইফালে মেলালৈ অহা ভক্তৰ বাবে বিশেষ ব্যৱস্থা স্বেচ্ছাসেৱী সংস্থাৰ। বিনামূলীয়া খাদ্যৰ ব্যৱস্থা মহানগৰীৰ চাহানে কাবাৰীয়া NGOৰ। আজিৰ পৰা 26 তাৰিখলৈ ভক্তক যোগান ধৰিব খাদ্য। খাদ্য প্ৰদান কেন্দ্ৰ মুকলি কৰে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই। বিগত 10টা বছৰ ধৰি চাহানি কাৱাৰীয়া যিটো NGO, তেখেতসকলে নিস্বাৰ্থভাৱে সকলোৰে বাবে কাম কৰি আহিছে। যোৱা বছৰতো প্ৰায় 100,000+ মানুহক তেখেতসকলে বিনামূলীয়াকৈ প্ৰসাদ বিতৰণ কৰিছে। গতিকে এই অনুষ্ঠানটোৰ এইটো খুবেই প্ৰশংসনীয় কাম আৰু মই এই কামটো প্ৰশংসা কৰিছোঁ আৰু তেখেতসকলৰ ওচৰত আমাৰ সমগ্ৰ অসমবাসীৰ হৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিগত 10 বছৰৰ পৰা সেৱা আগবঢ়াইছে চাহানি কাবাৰীয়াই। সংস্থাটোৰ এই মহান পদক্ষেপক শলাগ ল'লে বিধায়কগৰাকীয়ে। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।